ইয়াতে মই এটা কথা ক'ব আহিছোঁ যে এম জে চি মিউজিক প্ৰডাকশ্যন অফিচিয়েল বুলি দাদা এজনৰ ইউটিউব চেনেল এটা আছে, তাত তেওঁ বহুত ধুনীয়া ধুনীয়া নিজে গোৱা গানৰ ভিডিঅ' দিয়ে। আপোনালোকে চাবচোন এবাৰ, এবাৰ শুনিব, বহুত ভাল লগা। মই তেওঁৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিছোঁ, এবাৰ শুনি চাব সকলোৱে দেই। আজিও ৰাতিপুৱাই আমি ওলাই গ'লোঁ, 8:45 হোৱাৰ লগে লগে মানে আমি বাছলৈ ৰৈ থাকিব লগা হয়, যিহেতু প্ৰতিদিনে যোৰহাটলৈ অহা যোৱাই কৰিব লাগে। সেইটো কাৰণে আৰু এইফালে আহি পাপাই থৈ গ'লহি আমাৰ দুইজনীকে স্কুটিতে, কাৰণ ৰাস্তালৈ আমাৰ মেইন ৰাস্তালৈ যথেষ্টকণ ওলাব লাগে আৰু এই আকৌ চেইন বেয়া হ'ল, তাই চেইন ভাল কৰাত লাগি আছিলে। তাৰপিছতে আমি ওলালোঁ, মেলিলোঁ। আমি দুজনী এনেকৈ অকণমান বাছখন অহালৈ ৰৈ থাকোঁতেই লগ পালোঁ লগৰজনী। লগ পোৱা বুলি নহয়, এইও সদায় অহা যোৱা কৰে, কিন্তু এই আমি একেখন কলেজ নহ'লেও আমি প্ৰায় আধা ৰাস্তালৈ একেলগে অহা যোৱা কৰোঁ। আৰু মাজ ৰাস্তাতে এনেকৈ নতংকি কৰি অকণমানি ভিডিঅ' এটা কৰিলোঁ, কাৰণ এছটিচিত মানুহৰ কোনো কমি নাই, ঠেলা হেঁচা ভিৰ নধৰা, বহুত মানুহ দেখিছে নহয়। আৰু গৈ গৈ শেষত পাকঘৰ গৈছিলোঁ, কাৰণ আজি এটা বিশেষ দিন আছিল আমাৰ বাবে। আৰু দুজনী একেলগে গৈছিলোঁ যদিও মই অলপ বজাৰ চজাৰ কৰোঁতে অকণমান পিছতীয়াকৈ ৰুমত গৈ সোমালোঁ, মানে বাঘৰত। আৰু এই আগতীয়াকৈ গ'ল, আগতীয়াকৈ গৈ তাই ধুনীয়াকৈ ৰুমটো সজালে, দেখিছে নহয়। বেলুনবোৰ দেখি কিবা এটা অনুভৱ কৰিছে, লগতে এতিয়া এইটো দেখিও কিবা এটা অনুভৱ কৰিব, নহয়নে? এয়া কিন্তু ইমানেই বেছি গৰম আছিলে যে আমি কেকটো বনাবলৈ মোৰ মানে বহুত কষ্ট হৈছিলে, দেখিছে কেনেকৈ গলিছে। আৰু বিশেষকৈ চট দিয়া গড়বোৰ মানে গৰমটো বেছি যে, সেইকাৰণে ফ্ৰিজৰ পৰা উলিয়াই অনাৰ লগে লগে মানে বহুত কষ্ট দিয়ে, ক্ৰীমেই মানে ভাল হোৱা নাছিলে। তাৰপিছতে আমি ধুনীয়াকৈ ৰুমটো শেষত দুইজনীয়ে মিলি সজালোঁ, অকলে সকলো কৰাটো সম্ভৱ নহয়, তাইও মোলে ৰৈ আছিল। আৰু বেছি বিশেষ নহয়, কিন্তু যাতে বা ঘৰত যিহেতু এতিয়া নাই আৰু আহি দেখিলেহি মনটো যাতে কিবা এটা ভাল লগা থাকে, সেইটো বুলিয়ে আমি ৰুমকেইটা অকণমান ভাল লগাকৈ সজাইছিলোঁ। আৰু ইয়াত কিছুমান আমি কথাও কৈ আছিলোঁ, কিন্তু কথাখিনি দিব নোৱাৰোঁ, কাৰণ আমি যে কাম কৰোঁতে ভাগৰ লগাৰ কাৰণে অকণমান গান এটা লগাই থৈছিলোঁ, সেই গানটো লগাই থোৱাৰ কাৰণে মানে আমি সেইখিনি এতিয়া আপোনালোকৰ ওচৰত লগাব নোৱাৰোঁ, কপিৰাইট ক্লেইম আহি যায় যে, সেইটো কথা। বাকী আমি চব এনেকৈ ধুনীয়াকৈ বেলুন চেলুন লগাই একদম ৰেডি হৈ ল'লোঁ বাৰ অহালৈ। আমি সোনকালে গৈ বাৰ অহালৈ মানে চব কৰি থৈছিলোঁ, আৰু কিবা এটা ভাল লগা পাক দিম বুলিয়ে সৰু সুৰাকৈ ভনীয়েকৰ ফালৰ পৰা। তাৰপাছতে আমি বাৰ অহালৈ ৰৈ আছিলোঁ, ঘৰটো নতুনকৈ বনাইছে গতিকে সেই কাপোৰখন আৰু সেইটো কাৰণে দি থৈছিলোঁ। আৰু প্ৰথমতে আহি জিমৰ পৰা স্কুলৰ পৰা দুইটাই একেলগে আহিছিল, প্ৰথমে পোৱালি সোমালে, আৰু সোমাই বাই যেতিয়া আমাক দেখিলে তাই যিটো চিঞৰ দি যে, মানে ইয়াত এটা আমি হেপী বাৰ্থডে বুলি গান লগাই থৈছিলোঁ, কপিৰাইট ক্লেইমৰ কাৰণে এইটো দিব নোৱাৰিলোঁ। আৰু দেখাই একদম মাটিত পৰি পৰি উৎপাত কৰিছে। ইয়াত বায়ে কৈছে তহঁতি ইমান সোনকালে আহিলি, ইমান কৰিলি, থেংক ইউ কৈছে। আৰু এনেকৈ বহুত অকণমান ভাল লগা ফূৰ্তি কৰিলোঁ, কিবা এটা ভাল লগা আছে ন। তাৰপিছত আচোন তোলে কিবা এটা বনাই হেপী বাৰ্থডে লিখিছে মই চাওক কোনটো তুমি কোনটো দেউতা হাৰ্টৰ বেলুন বেলেগ বনাইছে।
আজি হঠাৎতে কৰোবাৰ পৰা ডগী এটা ওলালহি। বাঘৰত বাৰু ডগী নাই, এইটো চাগে ৰাস্তাৰ ডগী, নহ'লে কাৰোবাৰ ঘৰৰো হ'ব পাৰে। আমাৰ ঘৰত ওলালহি, আমি ইমান ভাল পাইছোঁ, মানে সিও ভাল পাইছে, তাক আমি বহুত বিস্কিট খাব দিলোঁ। আৰু এনেও মই জীৱ জন্তু বহুত ভাল পাওঁ, লগতে আমাৰ বাহঁতেও। তো ই অহাৰ কাৰণে আমি এটা বিস্কুটত এমা উলিয়াই আধা বিস্কুট খাবলৈ দিছোঁ জানেনে, আৰু সিও পূৰা খাইছে। শেষত বাই ধুনীয়াকৈ কেককেইটা কাটিলে, আৰু কেককেইটা আমি ডাঙৰ পাৰ্টি নহয়, অকণমানি পোৱালিকেইটাৰ লগতে মানে বাৰ্থডেটো ধুনীয়াকৈ কেকটো কাটিলে, সকলোকেইটাই খালেও, আৰু এনেকৈ আমি মানে বাৰ বাৰ্থডেটো পাতিলোঁ। ইয়াতে কিমান ভাল লগা, ডাঙৰ বুলি নহয়, আচলতে সৰু ল'ৰা ছোৱালীবোৰেহে বাৰ্থডে বস্তুটো বেছি বুজি পায় বা বেছি ফূৰ্তি পায়, গতিকে কেকটো কটাৰ সময় ডাঙৰতকৈ সৰুবোৰেহে ভাল পায়। আৰু এয়া দেখিলে আমাৰ কেককেইটা হ'লগৈ বাৰু, কেনেকুৱা লাগিছে জনাব। আৰু ৰাতিলৈ খানা হ'ল, এইবোৰ আৰু মোৰ ভিডিঅ' কৰাৰ ভাগৰে ধৰিলে শক্তি নহ'ল, আৰু পোৱালিৰ লগতে এনেকৈ ধেমালি চুপতি কৰি অকণমানি এটা ভিডিঅ' কৰি থৈ দিলোঁ, আৰু মোৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিলোঁ। আশা কৰোঁ আপোনালোকে মোৰ যদি ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে ভিডিঅ'টো এবাৰ লাইক কমেণ্ট শ্বেয়াৰ, আৰু নতুনকৈ যদি চেনেলটো লাগিছে তেন চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। বাই বাই।